এই মানুহজনলৈ মন কৰক। ৰাজধানী নতুন দিল্লীৰ এটা মধ্যবিত্ত পৰিয়ালৰ মানুহ এজন। এই মানুহজনৰ কিছুদিনৰ পূৰ্বে এক দুৰ্ঘটনা সংঘটিত হৈছিল। পথৰ ওপৰে পাৰ হৈ যাওঁতে এটা দুৰ্ঘটনাৰ সন্মুখীন হৈছিল এওঁ, ফলত আঘাতপ্ৰাপ্ত হৈছিল মানুহজন। দিল্লীৰ এই মানুহজনৰ চিকিৎসালয়ত অথন্তৰ। মূৰত দুখ পোৱাৰ পিছত চিকিৎসালয়ত গৈ বিপদত মানুহজন। মানুহজনে মূৰত দুখ পাইছিল, চিকিৎসকে মূৰৰ পৰিৱৰ্তে ভৰিৰ অস্ত্ৰোপচাৰ কৰি দিলে। শুনি নিশ্চয় আচৰিত হৈছে, আজব কাহিনী এইটো। এই মানুহজনৰ মূৰৰ আঘাত স্পষ্ট, কিন্তু চিকিৎসকে মূৰত অপাৰেশ্যন কৰাৰ পৰিৱৰ্তে অপাৰেশ্যন কৰিলে ভৰি, অথচ তেওঁৰ ভৰি সম্পূৰ্ণ সুস্থ অৱস্থাত আছিল। আচ্ছা এক বাত বতায়ে, ইয়ে ডক্টৰ কা ডিগ্ৰী আপনে ঘুষ দেকে লিয়া হ্যায় ক্যা? ক্যো? এক চোট লগা হ্যায় সর পর অর যাঁচ রহা হ্যায় পেট পর। সালা চোট লগা থা সর মে, টাকা লগা দিয়া পেট মে। দিল্লীৰ চিকিৎসকে এনে ভুল কৰিলে কিয়? মূৰৰ পৰিৱৰ্তে ভৰিৰ অস্ত্ৰোপচাৰ কিয়? এই 17 তাৰিখ কি বাত হে ৰাত কি 8 বজে কি তো জেছে পঞ্চলোক চে আ ৰহে থে খেত চে তো ৰাস্তে মে এক্সিডেণ্ট হোগা, মতলব বাইক ফিসল কে গিৰ পড়ি আপনে আপ, অৰ ৰোড পে জো ইনকা সিৰ লগা তো ব্লিডিং জ্যাদা হোগী ৱাঁ পে, তো ফিৰ হম ইধে ট্ৰামা চেণ্টাৰ লে গে, ৱাঁ উন্হোনে জাতে মতলব দেখভাল কৰি ভৰ্তি কৰ লিয়ে। আগলে দিন ফিৰ এক মৰিজ অৰ আয়া থা বীৰেন্দ্ৰ কে নাম কা, ৱো বিলকুল ইনকে পাছ মে থা, উসকি ইয়াহ সে পায়ের কি হড্ডি টুটি হুই থি তো উসকে কুছ সার্জারি করনি থি তো উন্হোনে বীরেন্দ্র কে না করকে বিজেন্দ্র কে কর দি, হামারে ওয়ালে মরিজ কে কর দি উন্হোনে। হয় এই মানুহজন আৰু চিকিৎসালয়ৰ তেওঁৰ কাষত শুই থকা মানুহজনৰ নাম প্ৰায় একে আছিল, সেয়েহে চিকিৎসকে ভুলতে ইজনৰ পৰিৱৰ্তে এওঁৰ ভৰিৰ অস্ত্ৰোপচাৰ কৰি দিলে। এই ঘটনাক কেন্দ্ৰ কৰি ইতিমধ্যে যথেষ্ট চাঞ্চল্যৰ সৃষ্টি হৈছে। ব্যুরো রিপোর্ট DY365।